One, welcome back to my YouTube channel. So as মই rechecking of answer script along with obtaining scan copy of answer script and obtaining scan copy of OMR and answer key for the SSLC examination 2025 board apply কেনেকৈ কৰিব লাগিব সেইটো লৈ আহিছোঁ. So let's go for it. তো পোনপ্ৰথমে roll number to enter কৰিব লাগিব. roll to enter কৰাৰ পিছত number to enter কৰিব. তাৰ পিছত date of birth, যোনটো আছে এই date of birth to এন্ট্ৰি কৰিম. তাৰপিছত লগইন সেকশ্যনত ক্লিক কৰিম. তাৰপিছত এই ক্ৰেডিনিয়েলছবোৰ দিয়াৰ পিছত ৰোল নম্বৰ এণ্ড ডেট অফ বাৰ্থ দি লগইন কৰাৰ পিছত এনেকৈ এটা ইণ্টাৰফেচ আহিব. ষ্টেপ 2 এণ্টাৰ ইমেইল অৰ মোবাইল নম্বৰ. চ' ইয়াত ইমেইল আই ডিটো দিম, তাৰপিছত এণ্টাৰ মোবাইল নম্বৰ দিম. তাৰপিছত ছাবমিটত ক্লিক কৰাৰ লগে লগে OTP আহিব. OTPৰ অপশ্যন আহিব. যিটো ইমেইল আই ডিৰ OTP থাকিব, ইমেইল আই ডিৰ OTP দিম আৰু ফোন নম্বৰৰ যিটো OTP থাকে সেইটো দিম. তাৰপিছতহে নেক্সট প্ৰচেছ আহিব. তাৰপিছত OTP দিয়াৰ পিছতে এটা নেভিগেশ্যন আহিব. ইউ হেভ লগড ইন ছাকচেছফুলি. চ' এইটো প্ৰাইভেচিৰ কাৰণে মই এই ডেটাবোৰ ৰিমুভ কৰি ৰাখিম, ব্লাৰ কৰি ৰাখিম. তাৰপিছতে আপলোড ডিজিটেল মাৰ্কশ্বিটটো ইয়াত দিব লাগিব, আপলোড কৰিব লাগিব. তাৰপিছত আছে ইলেক্ট দি ছাবজেক্ট অফ ডেছক্ৰিপটিভ কুৱেশ্যন ইনক্লুডিং MIL, IL এণ্ড ইলেক্টিভ RS 400 পাৰ ছাবজেক্ট. তো প্ৰতিটো ছাবজেক্টৰ কাৰণে 400 টকা দিব লাগিব. তাৰপিছত আছে চিলেক্ট দি ছাবজেক্ট ফৰ কপি অফ OMR উইথ আনচাৰ কি. আৰু যদি OMR কপি লাগে, OMRৰ কপি লাগে, তেন্তে 50 পাৰ ছাবজেক্ট হ'ব. চ' এইটো ষ্টেপ কৰাৰ পিছত নেক্সট ষ্টেপলৈ আপোনালোকক দেখাব চেষ্টা কৰিম. তাৰপিছত এই ছাবজেক্ট চিলেক্ট কৰাৰ পিছত পে'মেণ্টৰ অপশ্যন আহিব. এইটো ছ'চিয়েল ছায়েন্সৰ পেপাৰ কল কৰা হৈছে. চ' ইয়াত চিলেক্টেড ছাবজেক্ট ফৰ কপি অফ OMR উইথ আনচাৰ কি 50 পাৰ ছাবজেক্ট. তো যদি OMR লাগে, কাৰোবাৰ OMR কল লাগে, তেতিয়া তোমালোকে ইয়াত ক্লিক কৰিব পাৰিবা তলত. তাৰপিছত ইয়াত মেক পে'মেণ্ট কৰিলে আমাৰ যোনটো হেৰি আছে প্ৰচেছ আছে, এই প্ৰচেছটো কমপ্লিট হ'ব. চ' থেংক ইউ ফৰ ৱাচিং. আৰু তোমালোকে এইটো ফিল আপ কৰোঁতে খুব এটা মানে আৱেৰ হ'ব লাগিব, যাতে কোনো ধৰণৰ মিষ্টেক নহয়. So stay connected with the channel so that you can get this kind of notification and this kind of updates. Thank you again for your patience.